দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা ভাল খবৰ আমি দৰ্শকসকললৈ লৈ আহিছো। অতি শীঘ্ৰে আহি আছে ভেকচিন, যেটো কৰোনাৰ ভেকচিনক লৈ যথেষ্ট অপেক্ষা আছিল আৰু অবহেখত সকলো অপেক্ষাৰ অন্ত পেলাই বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। আমি দৰ্শকসকলক জনাই আছো এই ভাল খবৰটো, বহু অপেক্ষা বহু কণ্ঠাৰ অন্ত পেলাই অবহেখত আহিল কৰোনাৰ ভেকচিন। আটাইতকৈ ডাঙৰ খবৰটো আমি দৰ্শকসকলক দি আছো, অহা সপ্তাহত বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন, ইংলেণ্ডৰ বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। আমি জনাই আছো সেই ভাল খবৰটো, বহু অপেক্ষা বহু কণ্ঠাৰ অন্তত অৱশেষত বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন, ইংলেণ্ডৰ বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। কৰোনা ভেকচিনক অনুমোদন জনাইছে ইতিমধ্যে ইংলেণ্ড চৰকাৰে, কৰোনা ভেকচিনক প্ৰথমবাৰলৈ জৰুৰী অনুমোদন জনোৱা হৈছে। ফিজাৰ বায়নটেকে যৌথভাৱে প্ৰস্তুত কৰিছে ইতিমধ্যে কৰোনা ভেকচিন। প্ৰথমে বয়োবৃদ্ধ আৰু স্বাস্থ্য বিভাগৰ লোক আৰু গুৰুতৰভাৱে অসুস্থ হোৱা লোকৰ ওপৰত ইয়াক ব্যৱহাৰ কৰা হ'ব। মানৱ দেহত প্ৰথম ব্যৱহাৰ কৰা হ'ব এই কৰোনাৰ ভেকচিন। যথেষ্ট অপেক্ষা আছিল আৰু সকলো অপেক্ষাৰ অন্ত পেলাই অৱশেষত বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। আমি জনাই আছো সেই ভাল খবৰটো, আশাৰ বতৰা কঢ়িয়াই আনিছে এই কৰোনাৰ ভেকচিনে। যথেষ্ট অপেক্ষা কৰিছিল সকলোৱে, ডিচেম্বৰ মাহলৈ অপেক্ষা কৰিছিল আৰু ইতিমধ্যে আমি দৰ্শকসকলক জনাই আছো সেই ভাল খবৰটো, অতি শীঘ্ৰে বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন আৰু ইতিমধ্যে ইংলেণ্ড চৰকাৰে অনুমোদন জনাইছে অহা সপ্তাহত ইংলেণ্ডৰ বজাৰত প্ৰথমে উপলব্ধ হ'ব এই কৰোনাৰ ভেকচিন। মানৱ দেহত সফল পৰীক্ষণৰ বাবে যথেষ্ট প্ৰস্তুতি চলাই আছিল বিজ্ঞানীসকলে বহু প্ৰতিষ্ঠানে আৰু অৱশেষত সেই ভেকচিন বজাৰত উপলব্ধ হ'ব এই আশাৰ বতৰা কঢ়িয়াই আনিছে ইতিমধ্যে আমি দৰ্শকসকলক জনাই আছো। যি কৰোনাক লৈ সৰ্বত্ৰে যথেষ্ট ত্ৰাসৰ সৃষ্টি হৈ আছে, বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰি আছে কৰোনাই আৰু কৰোনাৰ আক্ৰান্তৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে সমগ্ৰ বিশ্বত। ইজনৰ পিছত সিজনকৈ লোক এই কৰোনাত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লৈছে আৰু শেহতীয়াকৈ আহিছে এই ভাল খবৰটো, সকলো অপেক্ষা সকলো উৎকণ্ঠাৰ অন্ত পেলাই অৱশেষত বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। কৰোনাৰ যি প্ৰতিষেধক অতি শীঘ্ৰেই বজাৰত উপলব্ধ হ'ব, ইংলেণ্ড চৰকাৰে ইতিমধ্যে অনুমোদন জনাইছে অহা সপ্তাহত ইংলেণ্ডত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। জনাই আছো এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, ফাইজাৰ বায়নটেকে যৌথভাৱে প্ৰস্তুতি চলাইছে কৰোনা ভেকচিনৰ। প্ৰথমে বয়োবৃদ্ধ স্বাস্থ্য বিভাগৰ লোক গুৰুতৰভাৱে যিসকল অসুস্থ হৈ আছে তেওঁলোকৰ দেহত প্ৰথমে প্ৰয়োগ কৰা হ'ব এবিধ ভেকচিন। যোৱা কিছুদিন পূৰ্বে আমি দৰ্শকসকলক জনাইছিলোঁ যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৈছিল তিনিখনকৈ চহৰ তেওঁ পৰিভ্ৰমণ কৰিছিল আৰু বুজ লৈছিল, আচলতে বিজ্ঞানীসকলৰ সৈতে আলোচনা চলিছিল কিমান অগ্ৰগতি হৈছে ভেকচিনৰ সন্দৰ্ভত। কিন্তু শেহতীয়াকৈ আহিছে এই ভাল খবৰটো, ইংলেণ্ড চৰকাৰে ইতিমধ্যে অনুমোদন জনাইছে এই ভেকচিনবিধ অতি শীঘ্ৰেই বজাৰত উপলব্ধ হ'ব। প্ৰথমে ইংলেণ্ডৰ বজাৰত উপলব্ধ হ'ব এবিধ ভেকচিন, মানৱ দেহত প্ৰথমে প্ৰয়োগ কৰা হ'ব। বিজ্ঞানীসকলে পৰীক্ষা নিৰীক্ষা চলাই আছে, সফল পৰীক্ষণৰ ক্ষেত্ৰত ইতিমধ্যে পৰীক্ষা নিৰীক্ষা চলাই আছে। অতি শীঘ্ৰেই আমি জনাই আছো দৰ্শকসকলক যে অহা সপ্তাহত ইংলেণ্ডৰ বজাৰত এইবিধ ভেকচিন উপলব্ধ হ'ব। কৰোনা সংক্ৰান্তীয় খবৰ আমি দৰ্শকসকলক দি আছো, দেশজুৰি ত্ৰাসৰ সৃষ্টি কৰি আছে, বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰা এইবিধ কৰোনাক লৈ সকলোৱে আচলতে অপেক্ষা কৰিছিল কেতিয়া এই ভেকচিনবিধ উপলব্ধ হ'ব, কেতিয়া মানৱ দেহত সফল পৰীক্ষণ সম্পন্ন হ'ব। আৰু এই মুহূৰ্তৰ খবৰ আমি দৰ্শকসকলক দি আছো, বহু অপেক্ষা বহু কণ্ঠাৰ অন্ত পেলাই অৱশেষত কৰোনাৰ ভেকচিন অহা সপ্তাহতে উপলব্ধ হ'ব, ইংলেণ্ডৰ বজাৰত ইতিমধ্যে উপলব্ধ হ'ব কৰোনাৰ ভেকচিন, ইংলেণ্ড চৰকাৰে অনুমোদন জনাইছে। কৰোনা ভেকচিনক প্ৰথমবাৰলৈ জৰুৰী অনুমোদন জনোৱা হৈছে। ফিজাৰ বায়নটেকে যৌথভাৱে প্ৰস্তুত চলাইছে এই কৰোনা ভেকচিনৰ। প্ৰথমে বয়োবৃদ্ধ স্বাস্থ্য বিভাগৰ লোক গুৰুতৰভাৱে যিসকল অসুস্থ হৈ আছে তেওঁলোকৰ দেহত প্ৰথমে প্ৰয়োগ কৰা হ'ব এই কৰোনাৰ ভেকচিন। টাইমিটৰ দৰ্শকসকলক আমি জনাই আছো এই ডাঙৰ খবৰটো, অতি শীঘ্ৰেই বজাৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন। কৰোনাৰ যি প্ৰতিষেধক কেতিয়া উপলব্ধ হ'ব তাক লৈ সকলোৱে যথেষ্ট উৎকণ্ঠাৰে বাট চাই আছিল আৰু সকলো উৎকণ্ঠা
সকলো অপেক্ষার অন্ত পেলাই ইংল্যান্ডত প্রথমে এই করোনার ভ্যাকসিন উপলব্ধ হব, মানব দেহত প্রথমে প্রয়োগ করা হব আর সফল পরীক্ষা নিরীক্ষার অন্তত সমগ্র বিশ্বতে এই ভ্যাকসিন উপলব্ধ হয়ে পড়ব। সজুরি ত্রাসর সৃষ্টি করে আছে, করোনার আক্রান্তর সংখ্যা ক্রমশ বৃদ্ধি পাইছে, দেশের বহুকেক রাজ্য হাই এলার্ট জারি করা হয়েছে, হাইন্ধ্রেন জারি করা হয়েছে, বিভিন্ন প্রান্ত লকডাউন দিয়া হয়েছে। কিন্তু শেহতীয়াকৈ আহিছে ভাল খবরটো, মানব দেহত সফল পরীক্ষণৰ বাবে ইতিমধ্যে যুঁজা চলাইছে। আমি জানাইছো সেই ভাল খবরটো, ইংল্যান্ডতে প্রথম আসলে এইবিধ করোনার ভ্যাকসিন উপলব্ধ হব। প্রথমে বয়োবৃদ্ধ লোকক দিয়া হব, স্বাস্থ্য বিভাগৰ লোক যিসকল অসুস্থ, গুরুতরভাবে অসুস্থ, তেওঁলোকৰ দেহত এই ভ্যাকসিন প্রথম প্রয়োগ করা হব। মানব দেহত সফল পরীক্ষণৰ অন্ত সমগ্র বিশ্বতে এই ভ্যাকসিনবিধ উপলব্ধ হব। ফিজার বায়োনটেকে যৌথভাবে প্রস্তুত করেছে করোনার ভ্যাকসিন। আমি জানাই আছো সেই ভাল খবরটো, বহু অপেক্ষা বহু উৎকণ্ঠার অন্ত পেলায় অবশেষত বজার আহিছে করোনার ভ্যাকসিন। করোনার প্রতিষেধক কেতিয়া আহিব তালৈ সকলে অপেক্ষা করেছে আর সকলো অপেক্ষার অন্ত পড়েছে। ইতিমধ্যে আমি দর্শকলক জানাই আছো মানব দেহত সফল পরীক্ষণের বাবে ইতিমধ্যে যুঁজা চলাইছে বিজ্ঞানী সকলে, বহু প্রতিষ্ঠানে, আর শেহতীয়াকৈ আহিছে এই ভাল খবরটো, ফিজার বায়োনটেকে যৌথভাবে প্রস্তুত করেছে করোনার ভ্যাকসিন। আর ইতিমধ্যে করোনা ভ্যাকসিনক অনুমোদন জানাইছে ইংল্যান্ড সরকারে, করোনা ভ্যাকসিনক প্রথমবার জরুরি অনুমোদন জানা হয়েছে। অহা সপ্তাহত ইংল্যান্ডর বজারত উপলব্ধ হব করোনার ভ্যাকসিন।